অসাধারণ সুখবাহী কাগজৰ কবিতাবোৰে কিদৰে নো মন পঢ়ে, কিদৰে আখৰে মন ভৰে। কাগজৰ কবিতাবোৰে কিদৰে নো মন পঢ়ে, কিদৰে আখৰে মন ভৰে। কত না সাগৰ হিচি আজি হব কুৱেশ্যন টাইপ কুৱেশ্যন, চৰি কুইজ টাইপ কুৱেশ্যন, চিধা চিধা উত্তৰ দিব লাগিব, ইয়াত তেৰা বেকা নচলিব। এটা উদাহৰণ দিম, মই যদি তহঁতক সুধিছো ভাত খালি, মই যদি তাত পাঁচ নম্বৰ দি দিম, তেনেহ'লে তহঁতি কবি যে হয় ছাৰ ৰাতিপুৱা মই শুই উঠিলো, শুই উঠাৰ পাছত মুখ হাত ধুলো, ফ্ৰেছ হ'লো, অলপ পাছত গাটো ধুলো, মায়ে ভাত উলিয়াই দিলে, তাৰপিছত মই ভাত খালো, মানে এই যে ফাইনেল ৰিজাল্টটো ভাত খালো ওলাইগৈ, তাত পাঁচ নম্বৰীয়া হ'লে বহুতখিনি ভৰাই দিব লগা হয়, সেইটো নহ'ব। মই সুধিছো ভাত খালি না, তহঁতে ক'ব লাগিব য়েছ খালো। আমি যে খাং গোটা গোটা আলু, মাটিৰ তলত, হেৰা বোপাই মই এইটো সোধা নাই, কোনখন দেশত কোনখন ৰাজ্যত, যুক্তি দিছ নিদিয়া নহয়, হব দে। দ্বিতীয় প্ৰশ্ন কচোন, ক পিতাইহঁত মাছৰ সৃষ্টি, মাছৰ জন্ম প্ৰথমতে হৈছিল কত? হব দে কনচিডাৰ কৰিছো, একে একে যদি দুই হয় তেনেহলে শুকুৰালী মিয়া নে অসমীয়া ক? কি ছাৰ কি ছাৰ কি কলে আপুনি, একে একে যদি দুই হয় তেনেহলে শুকুৰালী ডাঙৰীয়া মিয়া নে অসমীয়া? ইয়েছ, কি যে কম, যদি মই এটো ইন্টাৰেষ্টিং প্ৰশ্ন, তথাপি গাইজ আপোনালোকে যদি জানিবলৈ বিচাৰে তেনেহলে ডেসক্ৰিপচনত লিংক এটা দিয়া আছে ফেচবুকৰ, তেখেতে তাতে কৈছে শুকুৰালী ডাঙৰীয়া নিজে কৈছে মই অসমীয়া নে মিয়া, মানে তেখেত, তাৰমানে এতিয়া উত্তৰটো জানিবলৈ আমি ডেসক্ৰিপচনত থকা ভিডিঅ'ত চাই ল'ব লাগিব। Yes sir, তেখেতে কৈছে হি বোলে মিয়া চিনিয়ে নাপায়, তেখেত হৈছে অসমীয়া, বাকীখিনি যদি জানিবলৈ মন আছে চাই ল'ব, এইবিলাক একো স্পন্সৰ নহয় দেই গাইছ। দে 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 ঠিক আছে হ'ব দে, আমি গম পালো যে শুকুৰালী ডাঙৰীয়া মিয়া নে অসমীয়া, মানে ভিডিঅ' চালে গম পাম, যি কি নহওক বেলেগ কলে যাং এতিয়া। দে তেনে পিতাই, মই যিয়ে বুলিয়ে নেভাবো কিয়, সেই দৰখাস্তখন, সেই চিঠিখন, সেই আবেদনখন কোনে কালে লিখিছিল সেইটো মুঠতে তই প্ৰথমতে ক। তাৰমানে তই বুজাব বিচাৰিছ দে, আজিৰ এই ডিজিটেল যুগত অফলাইন চিঠি লিখিছে কোনোবাই কাৰোবালে? হয় ছাৰ, বাপেকৰ হাতত চিঠিখন পোৱাহি লগে লগে বাপেকে ভালকৈ খুচৰি চালে, ইয়াত মোৰ লিখা আছে কি, ধুনীয়াকৈ লিখি গৈছে, প্ৰতি মাননীয় ছোৱালীৰ মাক দেউতাক, বিষয় আপোনাৰ ছোৱালী বিচাৰি আবেদন, দিনাংক আমুক তামুক তামুক আমুক, মহোদয় সন্মান সহকাৰে আপোনাক
আপোনাক জনাব বিচাৰিছো যে আমাৰ ঘৰত বুৱাৰী পোচ এটা ওলাইছে। আপোনাৰ ছোৱালীয়ে যদি ঘৰত কাম বন নকৰি এনেই মোবাইল চাই থাকে, তেন্তে ধৰি বান্ধি মোৰ লগত বিয়া পাতি দিয়াৰ ব্যৱস্থা কৰি দিয়ে যেন। গতিকে মহোদয়, এয়াই আছিল আপোনাৰ ওচৰত জনাবলগীয়া সৰল প্ৰাৰ্থনা। ধন্যবাদ, ইতি আপোনাৰ হ'ব লগা যোৱাই। বাৰু বাৰু দে, লাষ্টৰ পৰ্যায়ত পালো হেয়া। হয় ছাৰ, এজন ল'ৰা আছিল, দিনৰ দিনটো প্ৰায় 3-4 ঘণ্টা বাদ পৰি বাকী উপায় একেৰাহে হাঁহি থাকে। মানে দিনত যদি 12 ঘণ্টা সময় ফ্ৰী পায়, 7-8 ঘণ্টা সি হাঁহিয়ে থাকে। হয় ছাৰ, আজি 2 মাহমান হ'ল মাক চকলাই সি হাঁহিয়ে আছে, হাঁহিয়ে আছে, হাঁহিয়ে আছে। এদিন মই তাক তাৰ হাঁহি থকাৰ কাৰণ সুধিলোঁ, যিহেতু কাৰণ ক'লে ছাৰ সি আপোনাক, যদি মই এতিয়া মই আপোনাক কওঁ তেনেহ'লে আপুনিও হুৰহুৰাইহে হাঁহিব আৰু। আচ্ছা, আগতীয়াকৈ হাঁহিয়া লওঁ নেকি বাৰু হুৰহুৰাই? না না ছাৰ, পাছতীয়াকৈ হাঁহিব দিয়ক, মুঠতে কথাটো শুনি লওক। নো প্ৰব্লেম দে, কথাটো ক। কথাটো ছাৰ হেত্তিকা, কথাটো ছাৰ আছিল এনেকুৱা ধৰণৰ। এদিনাখন সি ক'ৰবালৈ গৈ আছিল দে ছাৰ, গৈ থাকোঁতে এনেকুৱা এটা জেগা পালে য'ত তাৰমানে মানুহ এজনে বহুতকে শিক্ষা দি আছিল বোলে, কৈছে আনক কেতিয়াও আমি হাঁহিবলৈ নেপায়, আনক যদি যিটো কামৰ বাবে হাঁহোঁ, যিটো সমস্যাৰ বাবে হাঁহোঁ, তেনেহ'লে সেই সমস্যাটো আমাৰ লগত পাছতীয়াকে দেখা দিব পাৰে। তাৰমানে আনক হাঁহিলে বোলে এদিন নিজৰো তেনেকুৱাই হয়। সেই কথাটো শুনিয়ে তাৰমানে সি হাঁহি থাকে? নহয় ছাৰ, ইয়াতো কাৰণ আছে। তেনেকুৱা সি হাঁহে হাঁহে, কিন্তু বেলেগ কথা কথাত বেলেগ এটা কথাত হাঁহে। আরে ঘোড়া পোকা আসনু কেলে ক কেলে হাঁহে? হি হাঁহে আমাৰ নৰেন্দ্ৰ মোদী ছাৰৰ কথা ভাবি ভাবি, তেখেতৰ ফটোখনলৈ চাই হাঁহি থাকে। ইমানে হাঁহে, ইমানে হাঁহে, ইমানে হাঁহে, সি যেন বনি যাব নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী। কেনেকে বা? কিয় ছাৰ, অলপ আগতে শুনি শিকি আহিছিলে যে আনৰ কথা ভাবি আনক দেখি হাঁহিলে নিজৰো তেনেকুৱাই হয়। তাৰমানে সি নৰেন্দ্ৰ মোদী ছাৰৰ কথা ভাবি তেখেতক চাই চাই হাঁহে, এদিন হৈ পৰিব সি নিজেও অলপ আগত শিকি আহিছে। এইটো ফালৰ পৰা মানে সেইটো ফাল কেছটো মানে নগেন, একে একে দুই নহয় একে একে ইঘাৰ। জ্ঞানৰ ভাণ্ডাৰ, বুজাই বুজিছে নুবুজাই নাই খতম।